হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকেও ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যিহেতু গম পায়ে ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক থাকিব লাগে, আৰু ঘৰৰ সকলোৰে মানে ৰেচন কাৰ্ডত যিমানজন সদস্যৰ নাম আছে ঘৰৰ, তেওঁলোকৰ সকলোৰে নামটো মানে আধাৰ কাৰ্ডটো ৰেচন কাৰ্ডৰ লগত লিংক আছে নাই কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে প্ৰয়োজন ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ গুগল বজাৰত মেৰা ৰেচন বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাত আপোনালোকৰ এটা এপছ খোল খাব, এপছটো আপোনালোকে পাৰিলে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব। মেৰা ৰেচনটো ভালদৰে চাই লওক, এপছটো এইটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব। যিহেতু মই ডাউনলোড কৰি থৈছোঁ সেইবাবে মই অ'পেন কৰি ল'ম, আপোনালোকে ডাউনলোড কৰি ল'ব। মই অ'পেন কৰি লৈছোঁ, তাৰপিছত আপোনালোকে দুটা ভাষা কৰিব পাৰে, হিন্দী ইংলিছ। মই ইংলিছটো কৰি ল'ম, কেনচেল কৰি দিলে গ'লে আপুনি ইয়াৰ পৰা সাত নম্বৰ অপশ্যনটো যিটো আছে আধাৰ চেণ্ডিং, তাত ক্লিক কৰিব। তাত ক্লিক কৰোঁতে আধাৰ ৰেচন কাৰ্ড বুলি আছে, আমি ৰেচন কাৰ্ডটো ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰি আমি ৰেচন কাৰ্ডটো দি ল'ম, ৰেচন কাৰ্ডটো নম্বৰটো ফিল কৰি ল'ম। অলপ সময় ৱেইট কৰিব আপোনালোকে, ৰেচন কাৰ্ড নম্বৰটো ফিল কৰি ল'ম। আপোনালোকে ৰেচন কাৰ্ডটো দি তলত ছাবমিট বুলি আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ডিটেইলটো খোল খাই আহিব। আপোনালোকে লেফ্ট চাইডত চাব পাৰে আপোনালোকৰ ঘৰৰ সদস্যসকলৰ নাম আৰু আধাৰ চেণ্ডিং বুলি আছে, তাত যদি ন লিখা থাকে তেন্তে গম পাব আধাৰ কাৰ্ডটো ৰেচন কাৰ্ডৰ লগত লিংক নাই, যদি ইয়েছ বুলি থাকে তেতিয়াহ'লে গম পাব আধাৰ কাৰ্ডটো ৰেচন কাৰ্ডৰ লগত লিংক আছে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে। আপোনাৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ। ধন্যবাদ।